প্রিয় দর্শক, আজিৰ ভিডিওত আমি কিছুমান এপছৰ বিষয়ে কথা পাতিম, যিবোৰ এপছ যদি ষ্টুডেণ্ট হয় বা যদি পঢ়ি আছে, ইউনিভাৰ্চিটিয়ে হওক, কলেজে হওক বা স্কুলেই হওক, আৰু যদি মোবাইল ফোন ইউজ কৰে, এণ্ড্ৰইডে হওক বা অন্যান্য স্মাৰ্টফোনেই হওক বা যিকোনো iOS জাতীয়ই নহওক কিয়, যদি মোবাইল আছে আৰু যদি যিটো ডিজিটেল এডুকেশ্যন লৈ যদি বেছি ভাল পায়, তেতিয়াহ'লে তো ষ্টুডেণ্টবোৰৰ মানে মোবাইলত, মানে তোমালোকৰ মোবাইলত এটলিষ্ট মানে এই পাঁচটা মানে এপ, যিটো মোবাইল এপ, সেই মোবাইল এপটো থাকিব লাগে। ঠিক আছে, এতিয়া প্ৰথম যিটো মোবাইল এপ, সেইটো প্ৰতিটো ষ্টুডেণ্টৰে থাকিব লাগে। সেয়া লাগিলে ক্লাছ 10 হওক, ক্লাছ 12 হওক, ডিগ্ৰী হওক বা MA হওক, ঠিক আছে, বা মানে PhD নকৰক কিয়, মই PhD বাৰু অলপ বেছি হৈ যাব, মানে MA লৈকে এটলিষ্ট এই বস্তুকেইটা থাকিব লাগে। নম্বৰ 1টো হ'ল ইংৰাজী বহুত ব্যাপকভাৱে ব্যৱহাৰ কৰা হয় বিভিন্ন ক্ষেত্ৰত। যদি লেংগুৱেজ পঢ়িছে, মেজৰ লৈছে, PhD কৰিছে, তেতিয়া সেইটো বেলেগ কথা। তেওঁ যদি সেইটো কৰিলেও মানে বহুত ঠাইত ইংৰাজীৰ ব্যৱহাৰ বহুত ব্যাপকভাৱে হয়। সেইবাবে অক্সফৰ্ড ডিকচনেৰী অফ ইংলিছ বুলি এটা এপ আছে, একদম ফ্ৰী এপ, ঠিক আছে, নীলা ৰঙৰ অক্সফৰ্ড ডিকচনেৰী অফ ইংলিছ, সেই এপটো ডাউনলোড কৰি ল'ব লাগে আমি। আৰু যিকোনো বস্তু যদি আমি ধৰি লওক ৱৰ্ড এটা নতুন ৱৰ্ড যদি আমি বুজি পোৱা নাই, তেতিয়া সেই ৱৰ্ডটো মানে ডাইৰেক্ট তাতে চাৰ্চ কৰি দিলে বিভিন্ন ধৰণৰ মিনিং, কি কি মিনিং থাকিব পাৰে, ধুনীয়াকৈ ওলাই আহিব। হ'ল, গতিকে সেই অক্সফৰ্ড ডিকচনেৰী অফ ইংলিছটো খুবেই প্ৰয়োজন। ঠিক আছে, আৰু আমাৰ দৈনন্দিন জীৱনতো আমি যেতিয়া মানে কিবা এটা ডকুমেণ্ট আমি পঢ়িবলগীয়া হ'ল, ধৰি লওক সেইটো LIC হওক বা কিবা এটা ফৰ্ম ফিল আপে কৰিছে, হস্পিটেলতে কিবা এটা কৰিছে, ক'ৰবাত মানে কাপোৰ কিবা কিবি মানে বস্তুৱে কিনিবলৈ কৈছে, তেতিয়া যদি বোলে নতুন সহশব্দ পাৰিব, তেতিয়া অক্সফৰ্ড ডিকচনেৰী অফ ইংলিছত সেইটো মানে অনলাইন নহ'লেও চলি যায়, মানে অফলাইনটো সেইটো চলে, ডাউনলোড কৰি থ'লেই হ'ল, গতিকে সেইটোত চাৰ্চ কৰিলে মিনিংটো লগালগ পাই যাব। আৰু লগতে যিহেতু চিনোনিমো পাব, তাত মানে খুব বিস্তৃতভাৱে তাত মানে দিয়া থাকে বিতংভাৱে। এই নম্বৰ 1 এপৰ কথা ক'লোঁ। ছেকেণ্ড এপছটো হ'ল গুগল লেন্স এপটো প্লে ষ্ট'ৰতে উপলব্ধ, একদম মানে তাত গৈ পিনি গুগল লেন্স বুলি মাৰিলে হৈ যাব। গুগল লেন্সটো ষ্টুডেণ্টৰ কাৰণে কেলেই মানে অতি আৱশ্যকীয়, মই সেইটো উদাহৰণ দিম এটা। ঠিক আছে, ধৰি লোৱা হ'ল তোমালোকে ষ্টুডেণ্টবোৰে কি হ'ল, মানে ধৰি লোৱা BA পঢ়ি আছে, তাৰপিছত মানে ফাৰ্ষ্ট ছেম, তাৰপিছত ধৰি লোৱা ছায়েন্সৰে কিবা এটা বস্তু বুজি পোৱা নাই, পঢ়ি আছে, বা ছ'চিয়েল ছায়েন্স বা পলিটিকেল ছায়েন্স বা অন্যান্য যিয়ে বিষয় নহওক কিয়, তো তেতিয়া সেই গুগল লেন্সত এটা অপশ্যন থাকে। সেই অপশ্যনটো হ'ল যে মানে স্কেন কৰি পিনি সি মানে দেখুৱাই দিব যে বস্তুটো কি ক'ব বিচাৰিছে। ঠিক আছে, ধৰি লোৱা হ'ল যে মোৰ ইয়াত এইটো মানে আছে, ঠিক আছে, এইটো যিটো মোৰ পৰ্চন আছে, এই পৰ্চনটো মই বুজি পোৱা নাই, তেতিয়া ইয়াত মানে মই কেমেৰাটো আনি পিনি স্কেন কৰি দিলে তাত মানে এই মানে যিটো লাইন, এই লাইনকেইটাই কি বুজাবলৈ চেষ্টা কৰিছে, ধেৰ তাতে ৰিজাল্ট আহি যাব। তো সেইটো পঢ়ি আমি নিশ্চয়কৈ মানে যিটো মিনিং বুজাব বিচাৰিছে আমি ধুনীয়াকৈ বুজি পাই যাওঁ। ঠিক আছে, আৰু ধৰি লওক সেইটো ইমানেই মানে গুগল লেন্সৰ বিষয়েটো তোমালোকে শুনিছাই, তথাপিও মই কৈ দিছোঁ দুটামান কথা। সেইটো হ'ল ধৰি লোৱা হাবিত গলা, বা হাবিটো অলপ বেছি হ'ল, মানে ফুলনিত গলা, এতিয়া বহুত ফুলৰ নাম আমি গম নাপাওঁ, লাগিলে সেয়া ইংৰাজীতে হওক, হিন্দীতে হওক, বা অসমীয়াতে হওক, বা আমাৰ নিজৰ নিজৰ মাতৃভাষাতে নহওক কিয়, তেতিয়াহ'লে ডাইৰেক্ট সেই মানে ফুলটোত গৈ, বা কিবা এটা যদি গছ আছে, ঠিক আছে, সেই গছৰ পাতটো যদি স্কেন কৰি দিয়ে নহয়, সেইটো কোনটো গছৰ পাত হয়,
গছৰ নামটো কি, ফুলৰ নামটো কি, ধুনীয়াকৈ ওলাই যাব। ইভেন কুকুৰ মেকুৰী কি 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 প্ৰজাতিৰ হয়, মানে যিকোনো বস্তু যদি আপোনালোকে মানে তোমালোকে যদি মানে বুজি পোৱাত অসুবিধা হৈছে, চিনি পোৱাত অসুবিধা হৈছে, সেইটো স্কেন কৰি দিলে গোটেই তাত ওলাই আহিব। খুব বেষ্ট, মানে খুব মানে সেইকাৰণে এই যিটো গুগল লেন্সটো থাকিবই লাগে। মানে পিকচাৰ মানে স্কেন কৰি পিনি কৈ দিব, টেক্সটো স্কেন কৰে, পিকচাৰো স্কেন কৰে, খুব ভাল। সেইকাৰণে আমাৰ ষ্টুডেণ্টৰ কাৰণে এইটো থাকিবই লাগে। তাৰপিছত দুইটা ক'লোঁ, আৰু এটা হ'ল এভাৰ নোট। এভাৰ নোট বোলে এটা এপ আছে, ফ্ৰী এপ। এভাৰ নোটত কি হ'ল, ধৰি লোৱা হ'ল যে আমি গুগলত আমি চাৰ্চ কৰিলোঁ যে দ্য ফিচাৰ্ছ অফ এ ইণ্ডিয়ান কনষ্টিটিউশ্যন, তো তা মানে ভাৰতীয় সংবিধানৰ বৈশিষ্ট্য বিষয়ে আমি চাৰ্চ কৰিলোঁ। কিন্তু আমি সেইটো সময়ত আমি যেতিয়া চাৰ্চ কৰিলোঁ তেতিয়া মানে হাতত কলম চলম নাছিল, বহীও নাছিল। সেইবাবে কি হ'ল, আমি সেই তাৰ বস্তুটো কপি কৰি এভাৰ নোটত পেষ্ট কৰি থ'ব পাৰোঁ আৰু সেইটো তাত থাকি যাব। আৰু তাৰ বাহিৰেও এভাৰ নোটত আমি বিভিন্ন ধৰণৰ বস্তু তাত মানে আমি লিখিব পাৰোঁ, তাৰ আমি সংৰক্ষিত মানে ছেভ কৰি থ'ব পাৰোঁ, আৰু বিভিন্ন ডাটা থ'ব পাৰোঁ, ফটোত মানে বহুত বস্তু তাত মানে আমি থ'ব পাৰোঁ। নোট বনাই মানে আমি বহীত নোট নিলিখিলেও তাত নোট লিখি পিনে আমি পিছত পঢ়ি থাকিব পাৰিম, সেইটো কাৰণে খুব ভাল। আৰু তাত আমি ইডিটো কৰিব পাৰিম পিছত গৈ। তাৰপিছত হ'ল তিনি নম্বৰটো ক'লোঁ, 4 নম্বৰ এপটো হ'ল গুগল ড্ৰাইভ। এইটো সকলোৰ মোবাইলতে মানে মোবাইলটো কিনিলে দিয়া থাকেই, আমাৰ ষ্টুডেণ্টবোৰে চাগে ছাত্ৰ ছাত্ৰীয়ে সেইবোৰ লক্ষ্য কৰিছেই। গুগল ড্ৰাইভটো কি হ'ল, ধৰি লোৱা বিভিন্ন ধৰণৰ আমাৰ নোটছ আমি কাৰোবাৰ পৰা পালোঁ বা ক'ৰবাত পালোঁ, বা ধৰি লোৱা হ'ল যে আমাৰ কিতাপ নাছিল, তো বেলেগৰ আছিল কিতাপ জাষ্ট পঢ়িবলৈ কাৰণে, যাতে মানে আমি সহজ হয়, তো ফটো মাৰি থৈলোঁ। এতিয়া সেই ফটো মৰাটো হয়তো কেতিয়াবা মোবাইল চোবাইল বেয়া হ'লে কি হয়, সেইটো মানে কাট খাই যাব পাৰে, বা কোনোবাই গম নোপোৱাকৈ ডিলিট কৰি দিব পাৰে। তেতিয়া যদি সেইটো সেই গোটেই বস্তুকেইটা যদি গুগল ড্ৰাইভত ভৰাই থৈ দিয়ে, সেইটো কেতিয়াও নেহেৰায়। আৰু সেইটো যেতিয়ালৈকে গুগল ড্ৰাইভ থাকিব, যেতিয়ালৈকে ইণ্টাৰনেট থাকিব পৃথিৱীত, সেইটো থাকিব। খুব ভাল বস্তু সেইটো গুগল ড্ৰাইভ। ফটো মানুহে বেছিকৈ থয়, ডকুমেণ্ট থ'ব পাৰোঁ আমি, পঢ়া বস্তু থ'ব পাৰোঁ, বিভিন্ন মানে আমাৰ লাগতিয়াল বস্তুবোৰ যিবোৰ মানে ডিজিটেল ৰূপত আমি সংৰক্ষিত কৰিব পাৰোঁ, সেইবোৰ বস্তু আমি গুগল ড্ৰাইভত থৈ আমাৰ পঢ়াৰ বস্তু বহুত থ'ব পাৰোঁ, মানে ইভেন আমাৰ মাৰ্কশ্বীট চাৰ্টিফিকেট এইবোৰ আমি থ'ব পাৰোঁ, যাতে এইবোৰ কেতিয়াও নেহেৰায়। ঠিক আছে, তাৰপিছত নাম্বাৰ 5 লাষ্ট এপ হ'ল মাইক্ৰ'ছফ্ট অফিচ। যিটো মাইক্ৰ'ছফ্ট অফিচ আমি লেপটপত আমি বেছিকৈ ব্যৱহাৰ কৰোঁ, কিন্তু আজিকালি কি হ'ল, মাইক্ৰ'ছফ্ট কোম্পানীয়ে মানে ইয়াৰ মানে মোবাইল ভাৰ্চনো লৈ আনিলে। তো ইয়াক আমি ইয়াৰ 56 MB মান চাগে হয়, আমাৰ প্লে ষ্ট'ৰত গৈ পিনি তাত মানে চাৰ্চ কৰি পিনি ডাউনলোড কৰি ল'লে হ'ল। তাত আমি কি কি কৰিব পাৰোঁ, এতিয়া মানে যিটো লেপটপত যিটো কাম কৰিব পাৰোঁ, তাৰ ছেম কামটো আমি ইয়াতো কৰিব পাৰোঁ। মাইক্ৰ'ছফ্ট অফিচত টাইপ কৰি তাক আমি ডকস প্লাছ, তাক আমি JPG, তাক আমি প্লাছ PDF লৈকে আমি বনাই দিব পাৰোঁ। সেইবাবে এই মাইক্ৰ'ছফ্ট অফিচ আমাৰ ষ্টুডেণ্টৰ কাৰণে বা অন্যান্য মানুহৰ কাৰণেও মানে যিয়ে মানে একাডেমীৰ লগত জড়িত, বহুত ভাল মানে এইটো মাইক্ৰ'ছফ্ট অফিচ এপটো। মাইক্ৰ'ছফ্ট অফিচ এপত আমি এপ্লিকেশ্যন ডাইৰেক্টলি লিখিব পাৰোঁ, তাত আমি অন্যান্য বিভিন্ন ধৰণৰ মানে যিবোৰ মানে লেপটপতহে কৰিব পাৰি বেছিকৈ, সেইবোৰ কাম আমি মাইক্ৰ'ছফ্ট অফিচত গৈ পিনি কৰিব পাৰোঁ। গতিকে এই 5টা এপ মই ভাবোঁ যে তোমালোকৰ মোবাইলত থকাটো উচিত। ঠিক আছে, আৰু দীঘলীয়া নকৰোঁ ভিডিঅ'টো। এই 5টা এপটো মানে যিমান পাৰে মানে ডাউনলোড কৰা আৰু ইয়াক মানে ব্যৱহাৰ কৰা, ইয়াক এনে ডাউনলোড কৰি থৈ দিব নালাগে। Thank you so much for watching the video. Bye-bye.